শ্ৰদ্ধাৰ বন্ধু বান্ধৱীসকল আৰু সন্মানীয় জ্যেষ্ঠজন, মই এই উপস্থিত হৈছোঁ এতিয়া এছিয়া মহাদেশৰে সৰ্ববৃহৎ সাংস্কৃতিক অনুষ্ঠান বাঁহৰ চৰিয়া বনাৰ ক্ষেত্ৰত তাৰ আজি ধ্বজা স্থাপনা পৰিৱেশ মই দেখাবলৈ প্ৰয়াস কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব। শিৰতে থাপিলো শংকৰ শিৰোমণি, কণ্ঠতে থাপিলো নাম, হৃদয়ত থাপিলো দুয়োজনা গুৰু, যেতিয়াই বিচাৰো পাম ও ৰাম ৰাম, গুৰু আমাৰ প্ৰাণৰে প্ৰাণ। থাপিলো শংকৰ শিৰোমণি, কণ্ঠতে থাপিলো নাম, হৃদয়ত থাপিলো দুয়োজনা গুৰু, যেতিয়াই বিচাৰো পাম ও ৰাম ৰাম, গুৰু আমাৰ প্ৰাণৰে প্ৰাণ। শিৰতে থাপিলো শংকৰ শিৰোমণি, কণ্ঠতে থাপিলো নাম, হৃদয়ত থাপিলো দুয়োজনা গুৰু, যেতিয়াই বিচাৰো পাম ও ৰাম ৰাম, গুৰু আমাৰ প্ৰাণৰে প্ৰাণ। ভাওনাতে শংকৰ, কীৰ্তনতে শংকৰ, শংকৰ দশমৰ পাত, হাজাৰী ঘোষাৰে মাধৱ বৰাৰ পোক, পাবা বৰগীতৰ সুৰত ও ৰাম ৰাম, পাবা খোলতালৰ মাজত। কৃষ্ণ শিৰতে থাপিলো শংকৰ শিৰোমণি,
গুৰু থাকন্তে আনক ভজয় সংগ নিদিবা তেনে মূঢ়ক ৰাম ৰাম শংকৰ যে থাকক প্ৰাণ কৃষ্ণ শিৰতে থাপিলো শংকৰ শিৰোমণি কণ্ঠতে থাপিলো নাম হৃদয়ত থাপিলো দুয়ো জৰা গুৰু যেতিয়াই বিচাৰো পাম অ ৰাম ৰাম গুৰু আমাৰ প্ৰাণৰে প্ৰাণ সত্য যুগৰ গুপ্ত হৰি নামৰ নিজৰা ও কৰি শংকৰে আনে বৈকুণ্ঠৰ পৰা শ্ৰৱণ কীৰ্তন কৰা কলিত হৰি নামক জানিবা বান্ধ অমৃত সমান থাপনা পাতি ভকতি কথাৰে গুৰি ধৰি ধৰি নামকে সাৱটি ধৰা নাম হে নাম লোৱা এই নামে হে বৈকুণ্ঠ পাবা নাম হে নাম লোৱা এই নামে হে বৈকুণ্ঠ পাবা নাম নামি আহে বৈকুণ্ঠৰ পৰা আজলিৰে ভকত খবলোৱা নামি আহে বৈকুণ্ঠৰ পৰা আজলিৰে ভকত খবলোৱা নামে তৰাব নামে সজাব ভক্তি বঢ়াব বিঘিনি খন্দাব হৃদয়তে বান্ধি নামৰে ধনী নামৰে মহিমা বুজা নাম হে নাম লোৱা এই নামে হে